মোৰ গাড়ী মই নিয়ম নবনাই কোনে বনাব মোবাইল ভাঙি দিম তোৰ মহানগৰীত উদণ্ড উবেৰ বাইক চালকৰ গুণ্ডাগিৰি পুনৰ অতিৰিক্ত ভাড়াৰ নামত যাত্ৰীক হাৰাশাস্তি একাংশ উবেৰ আৰু ৰেপিড' চালকৰ অটপালিত এতিয়া অতিষ্ঠ হৈ পৰিছে সৰ্বসাধাৰণ যাত্ৰী যাত্ৰীৰ পৰা অতিৰিক্ত ভাড়া বিচাৰি দাবী ধমকি দিবলৈ লৈছে এতিয়া একাংশ উবেৰ আৰু ৰেপিড' চালকে কিন্তু নিয়ম নমনা এইসকল চালকক নাকি লগাবলৈ কিন্তু সম্পূৰ্ণৰূপে ব্যৰ্থ জিলা প্ৰশাসন কিংবা পৰিবহণ বিভাগ গুৱাহাটীৰ ৰাজপথত এতিয়া যাত্ৰা কৰিলেও যেন সুৰক্ষিত নহয় যুৱতী মহিলা শুকুৰবাৰে এগৰাকী যুৱতীয়ে উবাৰ এপত খ্ৰীষ্টান বস্তিৰ পৰা AIDCলৈ অনলাইন যোগে বুক কৰিছিল এখন বাইক টেক্সি কিন্তু যাত্ৰীসহ গন্তব্যস্থান গৈ পোৱাৰ পাছতেই স্বভাৱ সলনি হয় চালকজনৰ এইবাৰ নিৰ্ধাৰিত ভাড়াতকৈ অতিৰিক্ত ভাড়া বিচাৰি যুৱতীগৰাকীৰে বাক পিটণ্ডাত লিপ্ত হ'ল উবাৰ চালকজন আমি গম পাব লাগিব না আপোনাক কোনে নিয়ম বনাইছে নহয় নহয় আপুনি কিয় নিয়ম বনাব আপুনি পিছত নিজে অফলাইন কৰক ব্যৱস্থা ভাঙক আপুনি আহকচোন আহকচোন আহক সমগ্ৰ ঘটনা নিজৰ মোবাইলত বন্দী কৰি ৰাখে যুৱতীগৰাকীয়ে এইবাৰ যুৱতীগৰাকীৰ মুখেৰে শুনক ঘটনাৰ বিৱৰণ গণেশগুৰিৰ পৰা AIDCলৈ এখন উবেৰত এখন বাইক বুক কৰিছিলোঁ তেওঁ আহিলে অহাৰ পাছত তেওঁ ক'লে যে ভাড়াটো অলপ মিলাই দিব মানে টোনটো তেনেকুৱা নাছিল নৰ্মেল টোন নাছিলে যোৱাৰ পিছত মই গন্তব্যস্থান পালোঁ পাই তেওঁ মই নামিলোঁ যিটো মই ভাড়া দেখিছোঁ মোৰ যিটো এপত দেখুৱাইছে 38 টকা 38 ৰুপিজ দেখুৱাইছিলে মই সেইটো দি মানে গ'লোঁ আৰু যাওঁতে তেওঁ পিছফালৰ পৰা মাত দিছে যে অ' বাইদেউ হেৰি ভাড়াটো বঢ়াই নিদিলে যে তাৰপিছত মই উভতি আহিলোঁ উভতি অহাৰ পাছতে তেওঁক মই সুধিলোঁ কিহৰ বাবে আপোনাক ভাড়া বঢ়াই দিম তেতিয়া ক'লে যে ভাড়া বঢ়াই দিবই লাগিব মই যেতিয়া আপোনাক বাইকত উঠিছোঁ তেতিয়াই কৈছোঁ তেওঁ মই কৈছোঁ আপোনাক মই কি যুক্তিত ভাড়া বঢ়াই দিম মই আপোনাক বহুত সময় ৰখাইছোঁ নে মই আপোনাক যিটো লোকেশ্যন দিছোঁ তাৰ বাহিৰে মই বেলেগত আপোনাক লৈ গৈছোঁ তেওঁ কৈছে যে মোৰ বাইক মোৰ তেল মোৰ নিয়ম তাৰপিছত তেওঁ অশ্লীল শব্দ প্ৰয়োগ কৰিলে তেওঁ কৈছে তোৰ মোবাইল ভাঙি দিম ইতিমধ্যে ঘটনা সন্দৰ্ভত অভিযুক্ত চালকজনৰ বিৰুদ্ধে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে কিন্তু পৰিতাপৰ কথাটো হ'ল এই ধৰণৰ ঘটনা এতিয়া সুলভ গুৱাহাটী মহানগৰীত প্ৰতিদিনেই কেব টেক্সি সেৱাৰ নামত নিৰ্ধাৰিত ভাড়াতকৈ অধিক ভাড়া বিচাৰি যাত্ৰীক হাৰাশাস্তি কৰি আহিছে একাংশ চালকে কিন্তু এই সকলো দেখি জানিও নীৰৱ দৰ্শকৰ ৰূপত জিলা প্ৰশাসন পৰিবহণ বিভাগ বহুতৰ বিহেভিয়াৰ বেয়া বহুতে বেয়াকৈ চলায় তাৰ জাম চামৰ মাজত বেয়াকৈ অহা যোৱাও কৰে এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হওঁ হাৰাশাস্তি কৰাৰ পাছত আমি পিছত ভাবোঁ যে আমি কিয় বুক কৰিছিলোঁ সকলোৱে ভয় কৰিব এজনী সৰু ছোৱালী হওক বা পঢ়ি থকা ছোৱালী এজনীও কলেজত পঢ়ি থকা ছোৱালী এজনী ৰেপিড' বুক কৰে তেওঁলোকেতো ভয় কৰিব তেওঁলোকে এনেকুৱা দেখুৱায় যে অধিকাৰ মানে এক্সট্ৰা পইচা খোজাটো অধিকাৰ আমাৰ দিবই লাগিব আপোনালোকে তেনেধৰণৰ আচলতে দাবী ধমক দিয়ে বুলি ক'ব লাগিব হয় নিয়ম ভঙাটোৱে যেন এতিয়া নিয়ম একাংশ চালকৰ বাবে কিন্তু উবাৰ অ'লা বা ৰেপিড' আদি বহুজাতিক কোম্পানীত পঞ্জীয়নভুক্ত দুচকীয়া চাৰিচকীয়া বাহনৰ একাংশ চালকৰ এনে আচৰণৰ বাবে প্ৰকৃততে জগৰীয়া কোন চৰকাৰ প্ৰশাসনৰ দুৰ্বলতাক তীব্ৰ সমালোচনা সদৌ অসম ড্ৰাইভাৰ সন্থাৰ যাত্ৰীজনৰ কি আছে যাত্ৰীজনে গাড়ী এখন যিমান কমত পায় তেওঁলোকৰ কাৰণে ভাল আজি সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই অবৈধ ব্যৱস্থাটোক পুঁজিপতি বনিয়াৰ লগত মিলি খুব এটা গোপন বুজাবুজি কৰি এইটোক বৈধ হিচাপে তেওঁলোকে চলাব দিছে আমাৰ সতীৰ্থসকলক কম এই 10-20 টকা ভিক্ষাৰীৰ দৰে পইচা খুজিব নালাগে এইটো একেবাৰে বেয়া কথা যদি বেলডাল নলগালে ফাইন কাটে তেতিয়াহ'লে তেনেকৈ হাতত ধৰি যাত্ৰীক টনাজোৰা কৰা পেছেঞ্জাৰক দুৰ্ব্যৱহাৰ কৰা এই চালকসকলক ষ্ট্ৰিক্টলি পানিছমেণ্ট লগাওক আৰু এটা কাম কৰক যে চালকসকলৰ যি অভাৱ অভিযোগ আছে সেইবোৰ তেওঁলোকে শুনি এতিয়া ইমানৰ পিছতো কিবা শিক্ষা ল'বনে বিয়াগম পৰিবহণ বিভাগ কিংবা জিলা প্ৰশাসনে খুদ ৰাজধানী মহানগৰীতে ধোঁৱাচাঙত উঠিব নেকি চৰকাৰৰ নীতি নিৰ্দেশনা কেব টেক্সি সেৱাৰ নামত যাত্ৰীৰ এনে তিক্ত অভিজ্ঞতাৰ অৱসান কেতিয়া ঘটিব তাক লৈ অপেক্ষাৰত প্ৰতিজন নাগৰিক ভিডিঅ' জাৰ্ণেলিষ্ট বঞ্জিত দাসৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ কলিতাৰ ৰিপৰ্ট NKTV+